আমাৰ এই গাঁওখনত মানুহে আগত পৰম্পৰা হিচাপে খেতি কৰিছিলে পথাৰ পৰিচয়মতে জন্ম দিছিল 1993 এইবিলাক পৰম্পৰা খেতি যেনেকৈ আহু খেতি কৰিছিলে বা একবাৰ দুবাৰ খেতি কৰিছিল এইবিলাক আমি বন্ধ কৰি যাতে আলুত কেনেকৈ পানী দি খেতি কৰিব লাগে আৰু আপোনাৰ কেপচিকাম আপোনাৰ আলুৰ ভিতৰত কেনেকৈ বেঙেনা খেতি কৰিব পাৰি এনেকৈ আমি বিভিন্ন খেতি আমি ইয়াত মানুহক চাই চিনাকি কৰাইছোঁ আমি গাঁওখনত গোটেইখিনি 100% ইৰিগেটেড অক্টোবর মাহত আমি একটা হাক ভেজিটেবল খেতি করি এটু আমি 15 দিনের পর 30 দিনের পর বিক্রি করে দিই তাতে 5-6 হাজার টাকা পাও তারপর আমি সেই মাটিডোরা ভাল করে গোবর সবর দিয়ে হাল মারি তাতে বেঙেনা লগাও বেঙেনার মাজতে আকো আলু লগাও আলু 3 মাহ পিছত আলু উঠাই দিও আলু উঠাই দিয়ার পিছত বেঙেনাটো স্ট্যান্ডিং ক্রপ থাকি যায় বেঙেনাটো আর 6 মাহ খোয়ার পিছত বেঙেনা গছ যেতে উক হয় তাতে জিকা তেও কুমড়া এইবিলাক আমি লগাও তারপর আকো উঠাই আমি লিফি ভেজিটেবল বিলাক আমি করো এতিয়া আমি দেখিছোঁ যিবিলাক নেকি কৰিলে বজাৰত দাম পোৱা যায় আমি সেইবিলাকৰ ওপৰত দৌৰিছোঁ যেনেকৈ পুদিনা খেতি কৰিলে 1 বিঘা পুদিনা খেতি কৰিলে 1 লাখ টকামান পোৱা যায় আৰু আমি এতিয়া বেছিকেলি আমি বেছি নেমু খেতিত গৈছোঁ 1 বিঘা মাটি নেমুত 110 জোপা গছ লাগে আমি 110 জোপা গছত 3 বছৰৰ পূৰত হোৱাৰ লগে লগে 1 জোপা নেমু গছে 1000 পিচ নেমু দিয়ে বছৰত 2 বাৰ দিয়ে আমি এইবিলাক নেমু 1000 পিচ নেমু দিলেও তো 1 টকা কৰি বেচিলেও আমি 1 লাখ টকা পাওঁ আমি সচৰাচৰ দেখিছোঁ বজাৰ বেয়া হ'লেও 60-70 হাজাৰৰ পৰা আৰম্ভ কৰি 1-1.5 লাখ টকালৈকে 1 বিঘা মাটি নেমু আমি ভালকৈ পাই যাওঁ আমি এনেইতো সব খেতিয়ে কৰোঁ তাৰ গেপত কৰিব পাৰিলেতো লাভ হয় সব গেপটো আমি মেইনটেইন কৰিব নোৱাৰোঁ নেমু এবাৰ লগালে 10 বছৰলৈকে থাকে তাত আমি লগোৱাৰ পিছত ইণ্টাৰক্ৰপিং কৰা হয় তেতিয়া অমিতা জলকীয়া এই কল খেতি লগোৱা হয় এইখিনি খৰচতে আমি নেমুৰ যোনটো যতন কৰিব লাগে সেইটো পইচা আমাৰ ওলাই যায় নেমুটো আমাৰ পূৰা লাভত থাকে লেণ্ডলেছ মানুহ বুলি যিখিনি কোৱা হয় যাৰ মাটি কম আছে এওঁলোকে পদিনা খেতি কৰে 1 বিঘা মাটিৰ পদিনা লগালে 1-1.5 লাখ টকা বিক্ৰী হৈ যায় সেইটোৱে আমি যথেষ্ট লাভ দেখিছোঁ আমি নেমু খেতিত লাভ দেখিছোঁ আমাৰ ফাৰ্মাৰবিলাকে আমি ভাবোঁ যে আমি খেতি কৰিলে আমাৰটো ভাল বুলি ভাবি থাকোঁ এতিয়া আমি দূৰত গৈ দেখা পালোঁ যে আমাৰ কিছুমান ভুল আছে ভুলখিনি আমি আঁতৰাব পাৰিছোঁ যেতিয়া ফাৰ্মাৰে নিজৰ চকুৰে নেদেখে তেতিয়া ফাৰ্মাৰে বিশ্বাস নকৰে আমাৰ মনত এটা বিশ্বাস আহিছে যে আমি যথেষ্ট পৰিৱৰ্তন যোনটো পৰিৱৰ্তন আপুনি টকা পইচা দি কৰিব পৰা অৱস্থাত নহয় যে আমাৰ মাইণ্ডটো চেঞ্জ কৰি দিছে যে তাত যোৱাৰ লগে লগে আমি গম পালোঁ যে খেতি কৰি আছোঁ কিন্তু এনেকৈ নহয় ক্লাষ্টাৰ বেচিছ কৰিব লাগে মাৰ্কেট লগত ল'ব লাগে তেনেকুৱাত আমাৰ যথেষ্ট আমাৰ লাভান্বিত হ'ম আৰু উৎসাহিত হৈছোঁ আৰু তাৰ উৎসাহিত আমি দমত আমি অসমত এতিয়া কাম কৰিবলৈ সক্ষম হৈছোঁ যে আমিও এই 2-3 বছৰৰ ভিতৰত আমিও তেনেকুৱাকৈ ক্লাষ্টাৰ বেচিছ খেতি কৰি আমি দেখাম অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক যে আমিও এইবিলাক কাম কৰি আছোঁ